আসরে লাগিয়েছে আমার মা হতে বাইডু হতে ভন্টি হতে আমার ওয়াইফ সারি ওভার পরান ঠিক আছে বারু কৃষ্ণ আজি জিকি যাচ্ছি আজকে জিক পাই হ্যালো এভরিওয়ান এন্ড ওয়েলকাম ব্যাক টু মাই চ্যানেল তো পুনরা নতুন ফিল্ম দরক স্বাগতম জানাচ্ছি তো গাইস আজি হইছে 23 এপ্রিল আর আজি হইছে হনুমান জয়ন্তী তো ভিডিও আরম্ভনিতে জয় শ্রীরাম তো গাইস আদিবা উঠিয়ে গাপা ধুলুলু আর এতিয়া ধুনিয়াকে থৈখন দিম মানে তাইৰ স্কুল থাকিলো তো সেইকাৰণে তাইৰ কাপা ধুলিলে পুৰা একদম ঘৰ চৰ সাৰি চাৰি মুচি উচি ধুনীয়াকৈ চব কাম কৰিলোঁ তাইৰ থৈখন আৰু দিব গৈছে মোক আৰু ধুলিলোঁ তো ব্লক খাবাৰখিনি হৈ আছে আৰু যোনমানখিনি পাৰোঁ আৰু মই কৰি আছোঁ আৰু কিবা ইয়াতে ফুল চুল হ'ব পাৰে আৰু আপোনালোকে সেইখিনি নাপাব আৰু আকৌ তো ইফালে আপোনাৰ আগবঢ়াই দিয়া হৈছে লাড্ডু বেচনৰ বুন্দিয়াৰ এইফালে তাই সিন্দুৰ লৈ আছে সিন্দুৰটো দিব এতিয়া আৰু ধুনীয়াকৈ পূজাখন কৰি লওঁ তাৰপিছত বাকীখিনি কণ্টিনিউ কৰিছোঁ পূজাটো কৰি উঠি কৰিছোঁ কণ্টিনিউ ধুনীয়াকৈ পূজা যা কৰা হৈ গ'ল গাইছ আৰু এতিয়া এইডাল ওপৰত উঠাব লাগে তাইক ওপৰত যাব দিছিলোঁ তাৰি বনিম এই ওপৰৰ পৰা তাৰমানে এই চিৰি দি নিব অলপমান দিগদাৰ হয় দিগদাৰ মানে কি পাৰি আৰু এইডাল ওপৰত কিয় নিছোঁ তাত আপোনালোকে চাগে অলপমান গম পাইছে যদিও পোৱা নাই চাই থাকক ভিডিঅ'টো গম পাব ৰ'ব আইছ তুমি পাৰবা না তাতে তাতে থৈ দিয়া বাকী মই ওপৰত লৈ যাম যাৰে বাৰু তাতে থৈ দিয়া তাতে লৈ যাওঁ অঁ তাতে থৈ দিয়া অঁ লৈ যাওঁ লৈ যাওঁ লৈ যাওঁ তাতে থৈ দিয়া এতিয়া লৈ যায় তো গাইজ এই লাঠিডাল যে মই ওপৰলৈকে আনিছিলোঁ এইখন লোকা মানে এইখন চাওক কি মজা লাগি আছে অলপ ওখ হৈছে বাৰু সেই হিচাপতকৈ কিন্তু একো নাই অলপমান চাবলৈ আৰু সেই হ'লে চাওক কি ধুনীয়া লাগি আছে দূৰৰ পৰা আৰু বেছি ভাল লাগিছে মজা তো ফাইনেলি হৈ গ'ল আৰু পূজা যাবলৈ বহুত বেছি ভিডিঅ' বনোৱা নাই কাৰণ ভিডিঅ'টো এটা জাষ্ট আপোনাৰ কি ডেইলি ভিডিঅ' বনোৱা গৈছিলোঁ আৰু এনেকুৱা আপোনাৰ লাইফষ্টাইল ব্লগেই হয় কিন্তু পূজা কৰা টাইমত ব্লগ নহয় সেইটো মিছা কথা মই আপোনাৰ তিনিচুকীয়া মন্দিৰ যাওঁতেও মানে একো হেৰি কৰা নাই জাষ্ট দুটা নে তিনিটা ক্লিপহে লৈছোঁ তাকো ভিডিঅ' ল'ব দিছোঁ মানে পূজা কৰা মানে পূজা কৰা যেতিয়া আপুনি এনেকৈ ব্লগ কৰিব বা ভিডিঅ' কৰি থাকিব মানে সেই মানে পূজা কৰিবই নোৱাৰি সেই ভাৱটোৱে নাই সঁচা ভাৱ ক'ব গ'লে মানে এনি টাইম এই ফোনটো এনেকৈ নোৱাৰি নৰ্মেলি আপুনি কিবা বেলেগ এণ্টাৰটেইনিং ভ্লগ বনাইছে কিবা ব্লগ বনাইছে আপোনাৰ কিবা খোৱা ভিডিঅ' বনাইছে কিবা বনাইছে তেতিয়া এনজয় কৰি থাকক মজাকৈ বনাই থাকক কিন্তু পূজাৰ টাইমত একদম মানে নোৱাৰি আৰু যিয়ে নহওক এতিয়া আপোনাৰ ঘৰৰ কামো ৰাতিপুৱা আজি চব কমপ্লিট হৈ গৈছে তাই তেতিয়া স্কুললৈ যাব এতিয়াতো বেলেগো কাম নাই মই থাকিবলৈ দিনটো ঘৰত অকলে দিনটোত তেতিয়া আহিব বাৰু দুপৰীয়া দুটামান আহিব বাৰু হ'লেও সেইখিনি টাইম আৰু চাওঁতো কি কৰে ৰাতি আজি খেলাও আছে আই পি এল চি এছ কে তলৰ পৰা এনেকৈ আপোনালোকক দেখাই দিছোঁ চাওক কি ধুনীয়া লগাইছে এইখন দেখিছেনে এতিয়া তলৰ পৰা ওপৰৰ পৰাতো তেনেকৈ গম নাপায় বাৰু কিন্তু তলৰ পৰা চাওক বস্তুটো এনেকৈ থাকে এইখন বাৰু যিয়ে নহওক এতিয়া তাই ওলাইছে যাব স্কুলত টাটা বাই বাই চাওকচোন তাইক আৰু মোবাইল লৈ লৈছে ৰ বাইলৈ যাবা দে কিন্তু দূৰত নাযাবা এই লাহে লাহে যোৱা বাই বাই লাহে লাহে আদায় কৈছে লাহে যাওঁ বুলি এই জোৰত যে আমাৰ এই খালী ৰাস্তা বুলি বাৰু যিয়ে নহওক এতিয়া ভিতৰত যাব লওক থৈখন এতিয়া ভাঙি দিলোঁ টাইম হৈছে আপোনাৰ এতিয়া ৰাতিপুৱাকেইটা 11টামান বাজি আছে নেকি থৈখন ভাঙি দিলোঁ ধুনীয়াকৈ আৰু এতিয়া আমি কৰিম ব্ৰেকফাষ্ট তো এইফালে লৈছোঁ কফি এইফালে আছে বিস্কুট এইফালে আছে ব্ৰেড তো বেলেগ এতিয়া খাব একো ইচ্ছা নাই খাব ইচ্ছা নাই মানে অলপ ইচ্ছা আছেও কিন্তু মানে বেলেগ এতিয়া বনাব ইচ্ছা জনায় সঁচা হ'ব গ'লে অলপমান দেৰিকৈ বনাব লাগিব ভাত কাৰণ ঘৰততো কোনো নাই তাই গুচি স্কুল মাৰ দেউতাটো ঘৰত নাইয়ে আৰু বনাব লাগিব ভাতটো ময়ে বনাওঁ আৰু অলপ দেৰিকৈ আৰু মই তোমালোকক কৈছিলোঁ আমাৰ ঘৰত পাৰ আছে পাৰটো বহুতটাই আছে কিন্তু এইটো খালি দৰ্জা খোলাৰ লগে লগে মানে অলপমান থিয় দিবহে লাগে জাষ্ট ডাইৰেক্ট ই মানে ঘৰত সোমাব তাৰ খুব ইচ্ছা পুটুক পুটুককৈ ঘৰত সোমাই যায় ই দেখাই আছো ৰ'ব এই দেখিছেনে দেখিলোঁ স্পিচকল মানে খালি ঘৰত সোমাবকৈ থাকে আৰু মানে আৰু খাব মই আহিছোঁ ইয়াতে প্লেটফৰ্ম লৈ মই আহিছোঁ বাকী গোটেইকেইটা তাৰমানে এই ইয়াত ইয়াত থিয় দিব অহাৰ লগে লগে ইয়াত খাব মই আহিছোঁ ৰাতিপুৱা সিহঁতক দিছোঁৱে চাওঁচোন ইয়াত দেখিছেনে বাকীকেইটা বাকীকেইটা ওপৰত গ'ল মই খেদাই দিছোঁ কিন্তু ই আৰু খেদিম না আৰু আহিব চাব ই গ'ল না ই অলপ দেৰিকৈ আৰু চাব আপোনালোকে অলপ দেৰিকৈ আৰু আহিব হৈ গ'ল দুপৰীয়া আৰু দুপৰীয়া যুদ্ধখন কৰাৰ কাৰণে আমি আহিছোঁ ইয়াত পাকঘৰত তো এতিয়া বনাম অলপমান পনীৰ ভাবিছোঁ সেইটোৱে বনাওঁ আৰু দুপৰীয়াৰ কাৰণে কিন্তু পনীৰটো বনোৱাৰ আগতে যা যোগাৰখিনি কৰিলোঁ আৰু যা যোগাৰখিনি কৰোঁতে বেছি মানে ভ্লগ কৰিব দিগদাৰ হ'বতো ধৰা মানুহ নাই মই অকলে যিহেতুকে আৰু হাতখনটো দুখনে মোৰ তো যোগাৰখিনি কৰি উঠি কি কি যোগাৰ কৰিলোঁ দেখাই আছোঁ হৈ গৈ আছোঁ কথাটো হৈছে যে টি চাৰ্টটো পিন্ধি থৈছোঁ ধুনীয়াকৈ বোলো বডিটো কিমান দেখাই থাকিম মেজিটো কিমান পিন্ধি থাকিম টি চাৰ্টটো পিন্ধি ভ্লগটো কৰিম ধুনীয়াকৈ গোটেইখিনি দেখাম কিন্তু মানে বনোৱাৰ ঠাণ্ডাত
ব্লক করার হলি ফেলে কিন্তু পনির রেডি রেডি হয়েছে যদিও দেখাই আছো বস্তু এটা মই গরম আছে চাওসুন মানে আপনার ঠিকঠাকই হয়েছে পনিরখন বেয়া হওয়া নাই পনিরখন আপনার ঠিক আছে কিন্তু এটা বস্তু গম পাইছে নাকি কি হয়েছে পনিরখনত কইছো রব মিশা বলে কি হব ইউটিউবত চাই এটা সিম্পল রেসিপিটা বানাবলে ভাবিলো রেসিপিটা ঠিকই আছিল ইউটিউবত ধুনিয়াকে দেখাইছে কিন্তু একফালে মোবাইলটো চাওয়া একফালে বস্তুটো মোবাইলটো বস্তু চাওয়া এনেকৈ ডিউটি দিতে মানে কি হল পিঁয়াজটো অলপমান জ্বলি গ'ল হলেও কিন্তু টেষ্টটো বাৰু ঠিকেই আছে এতিয়া ক'ব নোৱাৰো আৰু খাই চালোঁ মই টেষ্টটো বাৰু মানে ঠিকঠাকে হৈ আছে বেয়া হোৱা নাই আৰু মানে মানে বেয়া হোৱা নাই ঠিক হৈছে টেষ্টটো মানে ভালেই হৈছে বুলি ক'ব লাগিব অলপমান যদি পিঁয়াজটো জ্বলিছোঁ বাকী এইফালে ভাতটো বাঢ়িছোঁ ভাতটো হৈ লওক তাইৰো আধা টাইম হৈ গৈছে ভিডিঅ' চাইছে বনাওঁতে আজি এক ঘণ্টাৰ বেছি লৈ গ'ল নহ'লে আধা ঘণ্টাতে হৈ যায় মোৰ ভিডিঅ' চাই চাই বনাম নেক্সট টাইম নিজে বনাব লাগিব ভিডিঅ'ত ঠিকেই দেখাইছিল কিন্তু চাই চাই এনেকৈ নহয় মানে নিজে মাথাত ভৰাই ল'ব লাগিব তাৰপিছত উফ গাইছ আহিলোঁ পাকঘৰৰ পৰা আৰু এতিয়া অলপমান বহিছোঁ আৰু আজি একদিন এই দুপৰীয়া ভাত বনাওঁতে মোৰ কেনেকুৱা লাগিছে এটা কথা ভাবি মোৰ মানে আচৰিত লাগিছে আমাৰ মাহঁতে বাইদেউহঁতে ভণ্টিহঁতে আমাৰ ৱাইফ আৰু কৈছে জীৱনভৰ যে পাকঘৰতে থাকে দুপৰীয়া পৰা ৰাতিলৈকে কাম কৰিলোঁ আহি দুপৰীয়া বনাব লাগিল ৰাতি বনাব লাগে দিনত বনাব লাগে আৰু বেলেগ কামটো আছেই ল'ৰাবোৰো কোনো নকৰা নহয় কিন্তু কথাটো কৈছোঁ আৰু কৈছে মেক্সিমাম টাইম আৰু সেইফালেই সেইটো চাইডে আৰু কাম কৰা চাইডে পাকঘৰৰ চাইডে ভাবি যেন আচৰিত লাগিছে মোৰ এই অলপমান কাম কৰোঁ দে তাৰমানে ঘামি দেখিছেনে কি অৱস্থা ভাগৰ লাগিছে এতিয়া অলপ বিচনাত উঠি অলপ বহিছোঁ অলপ টিভিটো চাব টিভিটো অন কৰিছোঁ আৰু কৃষ্ণা কলিতো আহি পালে ৰ'ব স্কুলৰ পৰা আঢ়াইটা বাজিল না দেখিছে ৰেচিপি জগাৰ টকা লৈ কাম ইনচাইড ফল মূলেই হ'ব চব্জি কাম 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 ইনচাইড খেলে চেলে যি ৰ'দ দিছে তো গাইছ আমি দুটাই খাবলৈ বহি গ'লোঁ এইফালে মই আপোনাৰ পনীৰটো ঠিক ঠাক বনাইছিলোঁ আৰু অলপমান জ্বলিছে ঠিকে আছে খাবলৈ গাইছ পনীৰৰ পিচ চাওক খালিছে নে কাল আছে ঠিকে আছে বাকী চব ডাঙৰে কৈছোঁ নখাওঁ মানুহ আমি অ'ছে না অনেন যা মই খাই কৈছো আপোনালোকক কেনেকুৱা হৈছে চাওঁতো পিঁয়াজ অলপ জ্বলিছে মানে বাকী টেষ্টটো কিন্তু ধুনীয়া হৈছে যদি পিঁয়াজ নজ্বলে যদি না গ্ৰেভিটো যি মজা হৈছে গ্ৰেভিটো যি বঢ়িয়া হৈছে খাই ল'ব খাই উঠিম তো খানা পিনা খাই অলপমান ৰেষ্ট ল'লোঁ আৰু এতিয়া আহি গ'লোঁ সোনকালে জিমত সোনকালে মানে 4:15 হৈছে আহি গ'লোঁ জিমত ৰাতিপুৱা অহা নহয়তো আজিকালি আৰু গাইছ আহি পালোঁ আমাৰ জিম এইখন ৰ'ব জিমখন স্কুটিখন নামাওঁতে অলপ ভয় লাগে বেলেগ ভয় নালাগে এখনতে দি স্কুটি এখনতে দি মোবাইল না সেইটোৱে অলপ ভয় লাগে আজি কথা নাই বেলেগ ৰাস্তাৰে নামাই দিছোঁ ৰ'ব এই পৰিলোঁ এতিয়া দেচোন আহি পালোঁ আজি কোনোবা ক'বালে পুৰা শ্বট ল'বা আৰু আজি আছিল আৰ্মছৰ এক্সাৰচাইজ তো লগৰটোক ক'লোঁ এটা শ্বট লৈ দিয়া আৰু ভিডিঅ'ৰ কাৰণে আৰু এতিয়া এটা শ্বট মই লৈছোঁ বেলেগে এক্সাৰচাইজ কৰি থাকোঁতে মানে মোৰ প্ৰায় মাৰা হ'লে তো এতিয়া যাব লাগে সোনকালে ঘৰলৈকে আহি পালোঁ জিমৰ পৰা ঘৰ আহি পেলাই অলপমান ৰেষ্ট লৈছোঁ এতিয়া কিবা এটা খাওঁ আৰু জিমত মানে ধৰক এটাই শ্বট লৈছোঁ আৰু বেছি লোৱা নাই ধৰক ইমান মানুহ থাকে প্লাছ ধৰক আমিতো এতিয়া বিগিনাৰ আৰু নৰ্মেল আৰু কিন্তু কিমান ধৰক প্ৰফেচনেল মানুহে বা কিমান ধৰক একদম চিৰিয়াছ মুডত মাৰি থাকে ধৰক এই মোবাইল চোবাইল বোলে ভিডিঅ' চিডিঅ' কৰি থাকোঁ কিবা এটা ইমান এটা ভাল নালাগে সঁচা ক'ব গ'লে আৰু হাও কিবা বনাব দিছিলোঁ দেখোন তুমি কিবা ঔ কিবা বনোৱা খা বস্তু বস্তু জিমৰ পৰা আহিছোঁ শুনা বনাই কালা আহিছে নেকি হে হে ইমান এক্টিং তাৰমানে ইমান এক্টিং এই বলিউড লাইনত বাৰু অভাৰ এক্টিঙৰ মানুহ এই বলিউড লাইনৰ খাটাং হা হা এই যাওঁগৈ বন ভোক লগা নিছে তো গাইছ খোৱা লোৱা কাম মোৰ খতম হৈ গ'ল এতিয়া ৰাতিৰ আয়োজন আয়োজন মানে ৰাতি যি ভাত নহয় কিয়ে কি হ'ল তো গাইছ কথাটো হৈছে যে ৰাতি যি ভাত নাখাওঁ মই এনেও ভাত নাখাওঁ তাইও আৰু তেনেকৈ ভাত নাখায় ৰাতি তো দুইটাই যে ভাত খোৱা মন নাই তো সেইকাৰণে
তাই কলে যে তাইর ফেভারিট বস্তু বানাবো ও গাইস এটু আমার দুটারে রাতি ভাত খাব মন নাই তো মই ভাবিছো যে আজি দোসা বানাই খাবো জুন টু তাইর ফেভারিট মো বিরাট ফেভারিট হয় তো দোসা বানাবলে তো হলে তো ধরা আপনা রাতিতে চাউল ডাল তিয়াই খাব লাগে বাট এটু আমি বানাম ইনস্ট্যান্ট দোসা যেটু সুজিরে হব তো আমি আজি ইনস্ট্যান্ট দোসা বানাম মানে তো চাউল মেথি উরদ ডাল রাতি ভিজাই রেখে হেতু তো মানে একচুয়ালি অথেন্টিক দোসা ভাত খোৱা নহয় ধৰক কিবা লাইট কিবা এটা খাওঁ ধৰক আপোনাৰ ওটছ বা তেনেকুৱা কিবা আৰু কাৰণ এই জিম যোৱাৰ পৰা মানে মোৰ কি হৈছে বডিটোৰ কাৰণে মানে ভাল পোৱা বহুত বেছি বাঢ়ি গৈছে আৰু পেটটো দেখিছেনে অলপমান কমিল বাৰু এইকেইদিন হ'লেও আছে পুৰা ফ্লেট হ'ব লাগিব এতিয়া অলপমান এনেকুৱা হৈ আছে সেইটো পুৰা এনেকুৱা হ'ব লাগিব তেতিয়াহে ভাল লাগিব আৰু বডি অহা নহাটো মই গম নাপাওঁ বা ক'ব নোৱাৰোঁ এইটো কিন্তু মানুহটো বহুত বেছি ফিট হৈছোঁ সেইটো এটা মানে বহুত বেছি ভাল লাগিছে মোৰ নিজৰে অলপ বডি নহা নহয় অলপমান আহিছে কিন্তু মানুহটো ফিট হৈছোঁ সেইটো এটা ভাল লাগে আৰু সেইকাৰণে বডিটোৰ কাৰণে মৰম বহুত বেছি বাঢ়ি গৈছে আৰু যোনে জিমত যায় বস্তুটো গম পাব যে বডিৰ কাৰণে মৰমটো কিমান বেছি বাঢ়ি যায় টিভিটো লগাই কাৰণ আজি আছে আই পি এল হা কি হ'ল ইয়েছ পাৰ্বেন কি হ'ল ঔ আচ্ছা আচ্ছা এইটো সেই হৈ গ'ল পানীত মিক্স হৈ গ'ল দৈটো নহলে ভালকে নহব তো দৈ ইজ মাস্ট দৈটো আপোনাক লাগিব ধুনীয়াকে হিচাপ কৰি এনেকে সৰু চামুচ যদি এনেকে পাঁচ চামুচমান দি দিব বাছ দৈ দি দিলোঁ পাঁচ নহয় দিয়ক বেছিয়ে দিলোঁ ছয় চামুচমান সৰু চামুচেৰে দৈ দি দিলোঁ আৰু এইটো ধুনীয়াকে এটা মিক্স কৰি কিনে আমি ইয়াত থৈ দিম আধা ঘণ্টামান নালাগাকৈ ইয়াত থৈ দিম মানে তেতিয়া এই ধুনীয়াকৈ ফুলি উঠিব তো বাছ এইখিনিয়ে তাৰপিছত মাছালাটোৰ কাৰণে এতিয়া আলু বইল দিম হৈছে তেওঁ খেলাখন হিচাপ নকৰিবা দেই বাই বাই আজি আছে আপোনাৰ মোৰ টিমৰ খেলা আছে এচ কে আউট হ'লে নাগিয়ে অ' এই এটা আউটে গৈছে চাৰি অভাৰ অ' ৰাণ ঠিকে আছে বাৰু কৃষ্ণ আজি জিকি যা চি এচ কে জিকিবাই লাগব ঠালা মেইন অ' কৃষ্ণা কিমান দূৰ আগবাঢ়িলো আমাৰ বস্তুবোৰ এইফালে আলু বইল হৈ গৈছে চাগে এতিয়া মছলাটো বনাম মানে ষ্টাফিং ডোছা অ'কে তেল চেল দি দিয়া ধুনীয়াকৈ অকণমান মিঠাতেল দি দিলোঁ এইফালে অলপমান পিঁয়াজ দিয়া যাব এনেকৈ এইটো বনোৱা যাব আৰু ষ্টাফিংটো ন অ' ইয়া ইয়া কৈ দিওঁ দিয়া এইখিনি আলু ঐ এইটো আলু বইল কৰি লৈছোঁ কেইটামান এটা জ্বলা কাটি লৈছোঁ জ্বলা যিটো বেছি নাখাওঁ এইখিনি পিঁয়াজ কাটি লৈছোঁ এইটো নৰসিংহখিনি দিম কথাটো কি হ'ল দোচা চা বনোৱা হৈ গ'ল আৰু তাই মাতিছিলে পাকঘৰত বাৰু কিন্তু পাকঘৰত নাযাওঁ একদম চৰি আৰু বিচনাত এনেই খাব নাপায় আৰু কিন্তু উপায় নাই আজি আছে চি এছ কে খেলা খেলাখন মই চাব লাগিব আৰু খাব লাগিব কথাটো হৈছে সেইটো আৰু এতিয়া মই দেখাই আছোঁ আমাৰ দোচা আমাৰ দোচা দোচা গৈ বনিছে পিঠা ভিতৰত বাৰু ঠিকেই আছে দোচাৰ ভিতৰত মালটো যি থাকে আছে এইটো ঠিকেই বনিছে আৰু এইটো মজা হৈছে এইটো কিন্তু এইটো পিঠা খলা চাপৰি পিঠাৰ ভিতৰত আলু নহয় তাৰমানে কি হ'ল মই তাৰমানে দোসার দরে একটু মানে পাতলকে মুখ উঠাব পারা নাই কিন্তু মোটাকে হই গল মোটা হল কিন্তু টেস্টও কিন্তু দোসার দরে হইছে কারণ পিঠার তো দই নি দিয়ে ন টেস্টও মোটা মোটা হলে দই নি টেস্টও দোসা হইছে তো গাইস টেস্টও দোসার নিস না হইছে
তাই গুছি গল টেস্ট বলে দোসা নিসা তাই খালে মই খোৱা নাই কিন্তু তাই দোসা ভাল বনায় যে বাকি পিঠা নিসা বল গম না পাও আৰু আৰু যে ন এইফালে সিএসকে জিকিবই জানো এ কাৰণ উইকেট চুকত গৈছে তো ভিতৰত বুছি লম্বা নকৰো ভিতৰত কৰি মেটে খতম যদি ইয়াৰ কাছে কিবা হল যে লাইক সাবস্ক্রাইব কৰন গনি কৰিব আৰু যদি ইয়াৰ লগে মই ইনষ্টাগ্ৰাম ফলো নাই ইনষ্টাগ্ৰাম ফলো লিংক দিছে আছে তো সকলোকে লগ পাম দিছে বল টিল দেন টাটা